এইটো আমাৰ নতুন ঘৰ বলক আপোনালোকক দেখুৱাওঁ ইদুবু দুবু ইশারা নুবুজু পোহর থাকুতি সরি দেহারে ওই পুরনি নিখা নাহি তুপু থালখা বলে ভয় এথা লাগে বলে ও মরম দি বলে ভয় আপনি কোয়া হয় খাটি মাল সবিলাক কেমন জংকি আৰু আপোনালোকে চাই আছে জংকি এণ্টাৰটেইনমেণ্ট পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু ৰাতিপুৱা শুই উঠিছোঁ মানে এঘণ্টামান হ'ল শুই উঠা 9 বজাত উঠিলোঁ তাৰপিছত কিবাকিবি কাম কৰিলোঁ ঘৰ আহিলোঁ গম আছিলোঁ আৰু এতিয়া মই খাইছোঁ টপ গোল্ড আৰু এয়া পিংকা দেখাই দিয়া এয়া খাইছোঁ মই হৰলিক্স খাইছোঁ মানে হৰলিক্স অকণমান মানুহজনী ওখ হয় নেকি পিংকা চিটি এক্টিং কৰি আছে কেমেৰা আৰু আৰু আজি ইমান টিকা পতা ৰ'দ কৈছোঁ নহয় ইমানেই গৰম পথাৰত ঘূৰি থকা মানুহবোৰে পাইছে চাগে চুট ইমান গৰম দেখাই দিছোঁ বাহিৰত কিমান গৰম মই টপ গোল্ড বিস্কুট খাই দিছোঁ ৱাও টপ গোল্ড ইমান ৰ'দ পকাত ভৰি দিব নোৱাৰি ভৰি পকাত ভৰি দে নোৱাৰি বাসনা ঢালিলা মূর্তে দেহ খাইস আমার হচ্ছে প্যাকিং চলিছে প্যাকিং ইমান আন্ধার উঠেছে পিঙ্কা লাইটটো দি দিয়াচোন অকণমান বগা উঠিম দি দিয়া মানে এতিয়া আমাৰ পেকিং চলিছে আমি ফুৰিবলৈ যাম ক'ৰবাত কিমান কাপোৰ আমাৰ পিংকাই গোটেই কাপোৰ সমস্ত লৈছে কোনজনী পিংকা মই দেখাই দিছোঁ হা এইবিলাক চব পিংকা কাপোৰ এক বিছনা কাপোৰখিনিতে শুই থাকোঁ নেকি বাৰু ইমান কাপোৰ চবত বেছি মাই লৈছে এইবোৰ মেখেলা চেখেলা এইবিলাক মই নাই মই নিনো বেছি কাপোৰ দেহাৰে ঐ পুৰণি মই যেতিয়া তেনেকৈ ছাগলীৰ নিচিনা গানেই গাই থাকোঁ খালি ভালকৈ গাব নাজানো আই এম এ বাথৰুম ছিংগাৰ এণ্ড চি ইজ এ গুড ছিংগাৰ প্লিজ ছিং এ ছং অ' দেখাই নাথাকচোন প্লিজ কৈছে তাই মোক অনুগ্ৰহ কৰিছে দেহাৰে ঐ পুৰণি নিশা নাহে টোপনি এই গানটো মোৰ ভাল লাগে আজিৰ পৰা মুখস্থ মাৰি আছোঁ যোৱা বেলি বিহুতে তই যোৱা বেলি বিহুতে তই কথা দিছিলি এই বেলি বিহুতে তই দেখাই নিদিলি ঢোল পেপা গগনা বাজিছে ঐ বাজিছে আই ডোণ্ট নো এইটো কাৰ হয় নিপিন্ধ য়েছ মই নিপিন্ধো সেইটো চোলা দেহ জাগরে রাতে জানছে নাই তুলই মনত পরে ও সে নাই তুলই মনত পরে বহাগ মিহুর বতর আহিল গমে না পালি খোপাতে মোর কেতে কি ফুল গজি নি দিলি ঢোল পেপা গগনা বাজিছে ওই বাজিছে আমাৰ পেটুৱে বেল মাৰিব পিংকে অকণমান দেৰি থ'ব কৈছে মোৰ চেনাই ধৰ
মাছ মারিব লাগিব। পূজা চাব ভাবছিলোঁ, যাম বুলি নাপালোঁ, নতুন কাপোৰ পিন্ধিলোঁ, মাছকে খাই দিওঁ আৰু দে। পৰিলে আৰু এতিয়া মোৰ কেমেৰাটো যিহেতু পপ আপ কেমেৰা চাউণ্ড বাদিব এয়া ৰাতি 12টামানৰ কথা বাৰটা এটা তেনেকুৱা বেছি মানে দুইটা মেকুৰী ওপৰত উঠি আছে পিটিকনি আৰু নমাব লাগে আকৌ আন যা তুমি দেখালি কোনে গ'ল ইমান কষ্ট নিদিবি আকৌ ৰাতি ইয়াতে থাকি চাগে দে সিটো কাণ ক'লে যোৱা ন ৰাতিখন ৰাতিখন মেকুৰী এইবিলাক ভিতৰলৈ আনিছো আৰু কাইলৈ ৰাতিপুৱা আমি এতিয়া শুই থাকিম ৰাতি 2টামান বজাত শুইছোঁ আৰু এতিয়া উঠিব নিদিয়ে হালা কৈ আছে শুই শুই মেকুৰী ধৰিব দিছে মোক এইটো আমাৰ মেকুৰী বান্ধি মেলি ৰেডি ঐ চুনু মুনু ৰাতিপুৱা মই 7টা বজাতে উঠিলোঁ আৰু উঠি মেলি মই ৰেডি এতিয়া মই ধুনীয়াকৈ বাবাৰ চোলা এটা পিন্ধি লৈছোঁ যোনটো বাবাই নিপিন্ধিলে এইহেন ৰ'দত মই ক'লা হৈ গৈছোঁ মই এতিয়া এই আহি পাই গ'লোঁ আৰু এই আমাৰ পথাৰখন ৰুই মেলি চব আজৰি কাৰণ বেমাৰ হোৱা হৈছিল কাৰণে আমি অহা নাছিলোঁ আৰু এইবাৰ খেতি আমাৰ কমকৈ কৰিছে 3-2বাৰমান খেতি কৰিছে বাকীখিনি চব আধি দিলে এতিয়া মই ওলাই গৈছোঁ আমাৰ ফাৰ্মখনলৈ আহি পিনি ধুনীয়াকৈ ভাত পানী খালোঁ আৰু সেইখন আমাৰ নতুন ফাৰ্ম মই এতিয়া গৈ আছোঁ ইমান ৰ'দ ইমান ৰ'দ ইমান ৰ'দ মই দেৰি পৰি গৈছোঁ এনেই ক'লা আৰু কৰ্দি হৈ গৈছোঁ চাৰ্জাৰ চাৰ্জাৰ লৈ লৈছোঁ চাৰ্জ দিম তাত এতিয়া বাজিছে 4টা আৰু 4টা বজাতো ইমান ৰ'দ ইমান গৰম আনকালে ঠাণ্ডা দিনত ইমান সময় গধূলি হৈ যায় ভৰিছে তুলি গৈছে জপনা খুলিছোঁ মই এটা পুলি ইয়াত বহি গ'ল আমাৰ সেই তাত যে 2টা পুল নতুন বনাইছে তাৰ পুল 2টা আনি ইয়াত লগাই দিয়া হৈছে কিচালীয়া ঘৰ কিচালীয়া খেৰৰ ঘৰ গাড়ী ধুই একদম চাফ চিকুণ ঠিক ঠিকিয়া নতুন ঘৰ ইয়াতোক মই ধুনীয়াকৈ কালাৰ কৰিম নাই নাই মই মাটিৰে মুচিম অ' মা পুখুৰীটোত মাছ আছে নাই হে কৃষ্ণ এইটো পুখুৰী মানে এই ঘৰটো যোনটো জেগাত আছে একদম এইডোখৰতে এইটো জেগাত নহয় এইটো নিচিনাই আছে মানে অকণমান আগত আমাৰ ঘৰ এটা আছিলে মই ক্লাছ 10লৈকে তাত আছিলোঁ ক্লাছ 5মানৰ পৰা আছিলোঁ আৰু তাৰ আগতে মই জন্ম হৈছিলোঁ এইখিনিত মই আগফালৰ পৰা দেখাম এইখিনিতে এনেকৈ ঘৰ এটা আছিল বোলে মই ভালকৈ নাজানো মানে মোৰ মনত নাই মই ইয়াতে জন্ম হৈছিলোঁ আমাৰ ঘৰ এটা আছিলে ইয়াতে আৰু এইটো পুখুৰীত আগতে পূৰা নামিছিলোঁ ইয়াতে কিমান মজা লাগিছিলে এতিয়া পুখুৰীটো মাটি দি দিছে একদম পুতি দিব চাগে আৰু এতিয়া আৰু মই ইয়াত কমচে কম এইটো জেগাত
ওয়ান মানে জন্মৰ পৰা 3 বছৰ মান লাগি আছিল তাৰ পিছত আকৌ মই 5 মানৰ পৰা ক্লাছ 10 লাগি আছিল মানে মেট্ৰিক দিয়া লৈকে এটো আমাৰ ধুনমানু আকৌ ভিডিঅ'ত আহি গ'ল ন আৰু ওলাই থাকিব লাগিব দিয়া এইটো মোৰ কেমেৰামেন অঁ ধুনমানু কি খবৰ কৈ দিয়া ভালেই খবৰ ভালেই ন আকৌ আমি ভিডিঅ' বনাম ন চালে চালে এতিয়া আমাৰ এইটো কুকুৰা গঁৰাল সদৃশ ঘৰটো এইটোত থাকে আমাৰ ৰেগাদাই আৰু ৰেগাদাই বিচনা এখন কাৰেণ্টৰ বৰ্ড চৰ্ড চব আছে ঘৰটো কিন্তু খেৰৰ ঘৰ ন ঘৰ বহুত ঠাণ্ডা বহুত ঠাণ্ডা বহুত ঠাণ্ডা বহুত ধুনীয়া মজা খুলি থবি বাঁহৰ দুৱাৰ ডাং এখনত অঁ দুৱাৰ ডাং মই দুৱাৰ ডাং দেখাম ইয়াত দুৱাৰ ডাং নাই এখনত ঠিক তাৰ শাকুটি এডাল দিছে তাত এনেকৈ মাৰি থয় এইটো লক এইটো এনেকৈ কৰি লগাই থৈ দিয়ে এতিয়া চোৰটো সোমাব নোৱাৰে আৰু মানে ভাঙো বুলি ক'লে পাৰিব এইটো কি ধুনীয়া লক দেখিছে বাঁহৰ কিমান ধুনীয়া হাতৰ কাম এইবিলাক আমাৰ গাঁৱলীয়া মানুহবিলাকে এনেকুৱাবিলাক ইউজ কৰে মানে যোনবিলাক বাঁহৰ ঘৰ দেই গাঁৱতো আজিকালি বহুত গাঁওবিলাক বহুত উন্নত গাঁৱত আজিকালি কেঁচা ঘৰ দেখিবলৈ পোৱাই নাযায় কিন্তু দুই এটা আছে আৰু কেঁচা ঘৰত থকাৰ নিচিনা আমেজ নাই গৰমৰ দিনত বহুত ভাল বহুত ঠাণ্ডা তাতে খেৰৰ ঘৰ এইটো খেৰৰ ঘৰ হয় কিমান মজা লিচৰাম সিহঁতি হাগি দিছে টিক কৰিছে টিংটনি দানা খাইছে আমাৰ পেটলি কুকুৰা ৰখীয়া তুমি এনেই কুকুৰা চুকুৰাবিলাক খাইছা নি বাৰু খাইছা নেকি কুকুৰাবিলাক হে খাইছা পাতা নিদিয়া যে ইমান লেবেল এইটো চাহপানী বনোৱা জেগা চাহপানী আৰু চাহপানী এইটোত খায় চাহপানী খোৱা হয় খাটি মাল চব এইবিলাক কে মই খাম ঐ ধুন মানুহ কি খবৰ ভাল মজা মজা আমি এতিয়া চাহপানী খাম আৰু এইখন ফাৰ্ম বনাই থকা হৈছে অ মা এজোপা কি কৈছ ঔটেঙা অ এজোপা ঔটেঙা এক মিনিট এজোপা ঔটেঙা লাগিছে এইবোৰ ঔটেঙা কলি একদম কলি টাইপৰ আচাৰ কৰিম ঔটেঙা লাগিছে এইবোৰ আৰু এইখন বনাই থকা হৈছে আৰু ডাঙৰ হ'ব ফাৰ্মখন আৰু সেইফালেও বনিব এইজনে মাক কেলে কাটিব এই আনকাট ভিডিঅ'টো কাটিব নোৱাৰি এতিয়া মই বাঁহ গছৰ তলত বতাহ খাই খাই বহি আছোঁ এইটো আমাৰ ধুন মানুহ আহিছে তামোল খাই মুখ ৰঙা এতিয়া আমাৰ মায়ে কচু বুটলিছে মই দেখাওঁ দেই সেইফালে আমাৰ এতিয়া মায়ে কচু বুটলিছে অলপ কচু নহয় ঢেকীয়া মই যে এই ভিডিঅ' চিডিঅ'বিলাক ইয়াতে বনাওঁ এইখন বাৰীত এইখন বাৰীতে বনাওঁ এইখনেই ফাৰ্মখন এইখন আমাৰ বাগানখন এইফালেও আছে বাগান এইফালেও আছে আৰু এই বাগানখিনি মই যেতিয়া নহয় নহয় এইখিনি চাগে 98-99 মানৰ মই জন্ম হোৱা বছৰতে চাগে এইখিনি মানে ৰুইছিলে এই বাগানখিনি হয়তো 99-2000 তেনেকুৱা আৰু মোৰ বয়সৰ সমানেই বাগানখিনি এইখিনি এইফালেও বাগান আছে এইফালেও বাগান আছে এইটো মই পাতলি বাগানখন আৰু এইবিলাকত আকৌ ৰুব লাগিব জেগা খালী কৰা আছে এইখিনি কচু ঢেকীয়া পায় এইবোৰ আমি খাওঁ কচু আৰু ঢেকীয়া আৰু বেলেগো পায় আমি অৰেঞ্জ কালাৰটো নামটো কি অঁ কচু বাওঁ সেইটো খাবলৈ পায় কিন্তু কচু কলা বুলি অঁ চৰি কচু কলা কচু বাওঁ কোনটো অঁ কচু বাওঁ সেইটো গম পালোঁ জংকিপাহী চিঞৰি আছে সেইটো মোৰ ভতিজা আমাৰ ভতিজা হা অঁ গৈছোঁ ৰ'বা পিংকি তুমি ওলাবা নি মুখখন এইজনী আমাৰ পিংখা আৰু বস্তু এটা দেখাম আৰু পেটলি মানে ইমানে পলাই এডাল বেলডাল এডাল আগৰ বেলডাল আছিলে ৰেড কালাৰ আৰু এতিয়া নতুনকৈ এডাল আনিলোঁ এডাল ব্লেক কালাৰ বেল্ট আৰু এডাল চুটি হোৱাৰ কাৰণে আৰু অলপ দীঘলকৈ মানে সি থাকিব পৰাকৈ দীঘল কৰি দিছোঁ পঘাডাল লগাই এডাল গৰু ডিঙিৰ পৰা আনিলোঁ পঘাডাল এনেই কৈছোঁ গৰু ডিঙি পানা নাই এডাল নতুনেই পঘা আৰু বস্তুটা দেখাইছোঁ আপোনালোকক মই এতিয়া পুলত ৰখিছোঁ অ' মজা লাগিছে দেই এই পুলটোত বহি বহুত ভাল লাগিব পিছবেলা যেতিয়া বহি দেখা ভাগে বলি
কথাটো লাগি আছে এইটো আমি কাইলৈ চেলেঞ্জ কৰিম মানে কাইলৈ নহ'ব কেইবাদিনৰ পিছত হ'ব এইটো ছিঙিব লাগিব শাল মাৰিব লাগিব পকাব লাগিব তাৰপিছত আমি খাব লাগিব মই বাগানৰ ঘৰটোৰ পৰা আহিলোঁ মই দেখিলোঁ এনেকুৱা হৈ গৈছোঁ ৱাহ এইটো এইফালে বেলি ডুবু ডুবু হৈছে মই এইটো আমাৰ বাগানৰ ঘৰটো সেইটো আঙুলটো কোনফালে যাব সেইটো সেইটো হৈছিলে আৰু মই আহিলোঁ এতিয়া মই বহি আছোঁ পুলত নতুনকৈ পুল এটা বনি আছে এইটো এইটো ইমান গৰম বহিব নোৱাৰি এক জাপ দি তলত আহি গ'লোঁ আৰু এতিয়া মই ক'লা হৈ গৈছোঁ ক'ত দিলে বগা হৈ যাম অঁ এতিয়া মই বহি আছোঁ মাটিতে বহি আছোঁ মাটিৰ মানুহ বেলি ডুবু ডুবু ইশারা নুবুজো পোহর থাকতে কাহলে আহানা রাজনা হে রাজনা আমি এতিয়া ভাত খালোঁ মই খালোঁ কিন্তু জংকে বৰ্তমান খাই আছে আপোনালোককো দেখাই দিওঁ জংকি বাইদেউ ভাত পানী খাই আজৰি হৈ গ'লোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিছোঁ আৰু যদি আপোনালোকে চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ পুনৰ অন্য এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে মই জংকিয়ে বিদায় মাগিছোঁ ধন্যবাদ